চুলি নাবান্ধিবা যাজ্ঞসেনী, চুলি নাবান্ধিবা যাজ্ঞসেনী, কাল ভুজংগৰ দৰে বিয়পি পৰক তোমাৰ কেশৰ মেঘালী। তাৰেই ছায়াত ঢাক খাই যাওক জোন তৰা আৰু বেলি। চুলি নাবান্ধিবা যাজ্ঞসেনী, অগ্নি সম্ভৱা নয়নত লোৱা প্ৰলয় শিখাৰ তীৰ, অগ্নিকণিকা বৰশী সৰক দুটি নয়নৰ নীৰ। মুক্ত কেশেৰে পিছত বান্ধিবা কাল সাপ যেন বেনী। এতিয়া চুলি নাবান্ধিবা যাজ্ঞসেনী, ৰুক্ষ কেশত তেজ সানি ল'বা এইটো তোমাৰ পণ। পাঞ্চজন্যৰ মাত শুনা নাই, দেৱদত্তও বাজি উঠা নাই। হয়তো হ'বও পাৰে কৌৰৱ সেনাৰ নিধনৰ বাবে মিলা নাই মহাক্ষণ। পঞ্চপতিৰ অনাথিনী প্ৰিয়া, পঞ্চপতিৰ অনাথিনী প্ৰিয়া, চুলিৰ ছায়াত মুখ লুকুৱাই ভীৰুপাণ্ডৱক থাকিবলৈ দিয়া লাজ। ধৰ্মপুত্ৰ নীতিৰ অধীন, পাৰ্থৰো আজি বৃহন্নলা বেশ। বীৰ বিকুদৰ হয়তো ভোগত মগ্ন, মাতৃতনয় নামেই নলবা। কোমলীয়া দেহি তেজৰ কথাত হয়তো খাইছে ভয়। যাজ্ঞসেনী সহায় নালাগে কাৰো, চুলিৰ মেঘত ধুমুহা নামক মেঘ গৰ্জন বিদ্যুৎ জ্বলি হস্তিনাপুৰৰ সোণৰ কাৰেং ধূলি হৈ মিলি যাওক। আমাৰ বুকুৰে বগাই আহিছে তোমাৰ প্ৰাণৰ তেজৰ তৃষ্ণা, দুঃশাসনৰ তেজ। বহুত সহিলো দুখ অপমান, বহুত দেখিলো নীতিৰ নামত অত্যাচাৰৰ ৰীতি। এতিয়া লভিছে আমাৰ নদীয়ে উভতি বোৱাৰ গতি। যাজ্ঞসেনী, কৌৰৱ সেনাৰ কেৰেলিৰ মাত এতিয়াও শুনি আছো। অন্ধ ৰজাৰ ৰাজ হাউলিত মৰণৰ পাশা খেল। ভীৰু পুৰুষৰ পণ হৈ আমি বহুত সহিলো ক্লেশ। এতিয়া তাকে উভতাই দিয়াৰ ক্ষণ, মুকলি চুলিত শোণিত সনাৰ ৰক্তিম আয়োজন। একেলগে আমি তেজেৰে বোলাম কাল সাপ যেন বেনী। এতিয়া চুলি নাবান্ধিবা যাজ্ঞসেনী, এতিয়া চুলি নাবান্ধিবা যাজ্ঞসেনী।